পুনৰ গাত লাগিল বহাগীৰ বা। ন পৰিকল্পনাৰে সাজু এবাৰ পশ্চিম যোৰহাট। ঢোলৰ জৰিয়তে আপোনাৰ সন্তান পাবগৈ বিদেশ। আশী নব্বৈ শতিকাৰ সোণালী দিনৰ দ্ৰষ্টাৰ লগতে প্ৰায় সকলো মংগোলীয় নৃত্যৰে নৃত্য প্ৰতিযোগী যোৰহাটত এবাৰ। সবিশেষ এই বিশেষ প্ৰতিবেদনত। ৰাজ্যত এতিয়া সকলোতে গ্ৰীষ্মকালীন কৰ্মশালা আয়োজন। পিছ পৰি থকা নাই পশ্চিম যোৰহাট। বিশ্বৰ ২৫খন দেশত ঢোলেৰে অসমীয়া জাতীয় কৃষ্টি সংস্কৃতি চিনাকি কৰোৱা সোমনাথ বৰা ওজাই উত্তৰ প্ৰজন্মক দিলে ঢোলৰ জ্ঞান। অন্তৰংগ সাংস্কৃতিক গোষ্ঠী আৰু পশ্চিম যোৰহাটৰ পূৰ্ব ভাৰতীয় কলা কৃষ্টি কেন্দ্ৰৰ উদ্যোগত যোৰহাটৰ আকাশে বতাহে গুঞ্জৰিত হ'ল ঢোলৰ গুমগুমনি। শিশুসকলৰ সৰ্বাংগীন বিকাশৰ লগতে বৃহত্তৰ অসমীয়া কলা সংস্কৃতিৰ লগত চিনাকি কৰোৱাৰ উদ্দেশ্যে আয়োজিত কৰা হৈছে লোকনৃত্য কৰ্মশালাও। গৰম বন্ধৰ সময় আপোনাৰ সন্তানে বাৰু এতিয়া কি কৰিছে? এই যে ল'ৰা ছোৱালীসকল দেখিছে কণকণ, এওঁলোকক লৈ কিন্তু এক গঠনমূলক পৰিকল্পনা কৰিছে পশ্চিম যোৰহাটৰ এটা অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান পূৰ্ব ভাৰতীয় কলা কৃষ্টি কেন্দ্ৰ। ইতিমধ্যে জাতীয় কৃষ্টি সংস্কৃতি জীয়াই ৰখাৰ স্বাৰ্থত অনুষ্ঠানটোৱে ঢোল বাদন কৰ্মশালাৰ লগতে লোকনৃত্যও এক আকৰ্ষণীয় কৰ্মশালা দি সাংস্কৃতিকভাৱে আগবঢ়াই নিবলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰয়াস কৰিছে। আহক, এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ এক বিশেষ প্ৰতিবেদন। আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ আজিৰ এই কৰ্মশালাৰ মুখ্য প্ৰশিক্ষকসকলৰ সৈতে। আমাৰ লগত আছে এয়া সোমনাথ বৰা ওজা ডাঙৰীয়া। আমি যথেষ্ট যোৰহাটবাসী, তেওঁৰ ওপৰত আমি সৌভাগ্য অনুভৱ কৰিছোঁ যে তেখেতৰ দৰে শিল্পী আমাৰ আজি অনুষ্ঠানটোত উপস্থিত আছে। আশী নব্বৈ দশকৰ আপোনাৰ শ্ৰব্যৰ কেছেট শুনি এক সোণালী দিন আছিলে, যিবোৰ সোণালী দিনে আমাৰ মনত বিহুৰ এক সুকীয়া ব্ৰিজ সিঁচি থৈ গৈছিলে। আজি কি আশা লৈ আপুনি বোকাখাটৰ পৰা যোৰহাটলৈ আহিছে আৰু এই অনুষ্ঠানত কি দি যাম বুলি ভাবিছে এই ল'ৰা ছোৱালীসকলক? প্ৰথম কথা হ'ল, মই সোমনাথ বৰা ওজা হিচাপে আপোনালোকৰ যোগেদি সমূহ অসমবাসী ৰাইজক শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ। বিহু বুলিলে ঢোল, ঢোল বুলিলে অসমীয়া জাতি। গতিকে যদি ঢোল জীয়াই থাকে, অসমীয়া জাতি জীয়াই থাকিব, বিহু জীয়াই থাকিলে অসমীয়াৰ কৃষ্টি জীয়াই থাকিব, আৰু অসমীয়া কৃষ্টি জীয়াই থাকিলে বিশ্ব দৰবাৰত এটা সবল জাতি বুলি পৰিচয় দিবলৈ সক্ষম হ'ব। মোৰ যদিও বোকাখাটত ঘৰ, মই আজিকালি গুৱাহাটীয়া হ'লোঁ, মোৰ পৰিয়ালৰ সহ মই গুৱাহাটীত থাকোঁ, গুৱাহাটীৰ পৰাই আহিছোঁ, কিন্তু মই যোৰহাটত যোৱাই আনফালেদি অৰিজিন মাজুলী যোৱাই, আৰু এতিয়া যোৰহাটতে মোৰ শ্ৰীমতী ঘৰ, মঘাৰজা ঘৰৰ ওচৰত। কিন্তু যোৰহাট মই 1980 চনত প্ৰথম যোৰহাটলৈ ট্ৰাকত উঠি যোৰহাট জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত ভূপেন দা আহিছিল, জয়ন্ত নাথহঁতে আয়োজন কৰিছিলে এটা অনুষ্ঠান, তাত মই প্ৰথম ঢোল বজাবলৈ আহিছিলোঁ। আৰু মই মঘাৰজাক 1973 চনত বোকাখাটৰ বৰচাপৰি চাহ বাগিচাত লগ পাইছিলোঁ। আৰু এতিয়া বিশেষকৈ অন্তৰংগ সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত আৰু পূৰ্ব ভাৰতীয় কলা কৃষ্টি কেন্দ্ৰৰ সহযোগত এই যোৰহাটত এটা সুন্দৰ প্ৰেক্ষাগৃহত ইয়াতে ৰাসো হয়, বহুত অনুষ্ঠান হৈ থাকে। মোৰ ভাতৃপ্ৰতিম জীৱন হাজৰিকা, বিকুল, আমাৰ পবিত্ৰ আৰু বিশ্ব, তেওঁলোকে এই যে কৰ্মশালাৰ যোগেদি কিছুমান বস্তু শিকিব পাৰি, থিয়ৰিটিকেল নলেজটো পাই, অকল প্ৰেক্টিকেল ব্যৱহাৰিক জ্ঞানটোৱেই নহয়, গতিকে সেই কথাখিনিৰ কাৰণে তেওঁলোকে এটা মৰসাহ কৰি ঢোল বাদনৰ কৰ্মশালা আয়োজন কৰিলে আৰু মোক যেতিয়া যোগাযোগ কৰিলে মই খুব ভাল পালোঁ। এইকাৰণেই যে এটা সময়ত যোৰহাটত ওজাই দপদপাই আছিলে, মঘাই ওজা, ৰং ওজা, বঞ্চম ওজা, ৰত্নপাঠক ওজা, এনেকৈ বহুকেইজন ওজাই যোৰহাট কপাই আছিলে, বা আমাৰ গোলাঘাট জিলাত ৰত্ন মেথন ওজা, কোলাই ওজা, গগন ওজা, এনেকৈ এটা সময়ত স্বৰ্ণযুগ আছিলে 80ৰ দশকত। গতিকে সেই এতিয়া লাহে লাহে ঢোলৰ যিটো বাদন, আমাৰ ৰাইজেও এৰিছে অলপ, বিয়াবিলাকত ঢোল বজাবলৈ ওজা নামাতে, গতিকে সেইকাৰণে লাহে লাহে অলপ সংক্ষিপ্ত হৈ আহিছে। গতিকে এই সময়ত যেতিয়া এটা প্ৰয়াস কৰিছে গৰম বন্ধৰ দিনত গ্ৰীষ্মকালীন এই কৰ্মশালাটো পাতিবলৈ লোৱাৰ কাৰণে মই খুব সন্তোষ
পাইছোঁ আৰু সেইকাৰণে মই আহিম বুলি কথা দি আজি এই উদ্বোধনী অনুষ্ঠানলৈ আহিলোঁ আৰু ইতিমধ্যে আমাৰ 31 জুলাইলৈকে কৰ্মশালা হ'ব। মই এই সুযোগতে আমাৰ যোৰহাটবাসী ৰাইজক আহ্বান জনাইছোঁ, আপোনালোকৰ ল'ৰা ছোৱালীক যাতে ঢোল শিকিবলৈ পঠাই দিয়ক, যে অ আ ক খখিনি শিকাৰ পিছতহে ঢোলে কেনেকৈ কথা কয়, কেনেকৈ ওজাই ঢোল বজায়, কেনেকৈ মালিতা গায়, কেনেকৈ চলনা গায়, কেনেকৈ লাগ বজায়, সেইবিলাক পাৰিব। গতিকে প্ৰথম যেনেকৈ সত্ৰীয়া নৃত্য শিকিবলৈ হ'লে মাটি আখৰা কৰিব লাগে, গতিকে আমাৰ ঢোল শিকিবলৈ হ'লেও প্ৰথম অ আ কখনখিনি শিকিব লাগিব, ঢোলৰ গুৰুঘাটটো শিকিব লাগিব, ঢোলে কেনেকৈ প্ৰথম ঢোলৰ শব্দ কি, ঘিন খিত দাওঁ দাস কেনেকৈ কয়, বা ৰগৰ টোকৰ চোচনি চাপৰ এই বস্তুখিনি প্ৰথমতে আয়ত্তলৈ অহাৰ পিছত বিভিন্ন সেৱ বজাব পাৰিব। মই এটা কথা জানিব বিচাৰিম, 80-90 দশকত সেই সোণালী যুগত কেছেটৰ যেতিয়া ঢৌ এটা সৃষ্টি হৈছিলে তেতিয়া সোণালী সোণতৰা পাহাৰৰ জুৰিটি এতিয়াও মনত আছে, এতিয়াও গুঞ্জৰিত হৈ থাকে সেই গানবিলাক, সেই সোমনাথ বৰা যেন আজিও একেধৰণে হৈ আছে, একে প্ৰাণৱন্ত হৈ আছে, একে বিহুবলীয়া হৈ আছে। মই এতিয়া আপোনাক সুধিবলৈ বিচাৰিম যে পূৰ্ব ভাৰতী এই কলাকৃষ্টি কেন্দ্ৰত যি ঢোল বাদনৰ কৰ্মশালা অনুষ্ঠিত হৈছে, আজিৰ প্ৰজন্মই আপোনাৰ দিনৰ সেই দিনবোৰ ধৰি ৰাখিব বুলি আপুনি কিমান আশাবাদী? মই খুবেই আশাবাদী, কাৰণ নল মৰে গজালি ওপজে, গতিকে আমি লাহে লাহে ডাঙৰ হৈ আহিছোঁ, বয়স হৈ আহিছে, আমি এটা সময়ত হয়তো ঢোল বজাব নোৱাৰিম, গতিকে আমি সেই প্ৰজন্মক নৱপ্ৰজন্মক সেই বস্তুখিনি দি যাব লাগিব, তেওঁলোকে ধৰি ৰাখিব, এটা সময়ত তেওঁলোকো ডাঙৰ হ'ব, আকৌ তেওঁলোকে কাৰোবাক শিকাব, সেই তেওঁলোকে যেতিয়া কাৰোবাক শিকাবলৈ যাব তেতিয়া যদি তেওঁ শুদ্ধ ৰূপত শিকি নথয় তেতিয়া ভুলবিলাক শিকাব, সেইকাৰণে এই কৰ্মশালাটো পাতিছে, যাতে শুদ্ধ ৰূপত বস্তুটো শিকি আমি পিছৰ প্ৰজন্মক যাতে শুদ্ধ ৰূপত বস্তুটো আগবঢ়াই লৈ যাব পাৰোঁ। মই যোৰহাটবাসীক অনুৰোধ জনাম, যোৰহাটবাসী আপুনি যদি এই প্ৰতিবেদন দেখি আছে তেতিয়াহ'লে আপোনাৰ সন্তানটিক নিশ্চয় পশ্চিম যোৰহাটৰ পূৰ্ব ভাৰতীয় কলাকৃষ্টি কেন্দ্ৰলৈ পঠিয়াওক, কাৰণ এনেকুৱা এজন সমল ব্যক্তিকে মুখ্য কৰি পেলাই যি তেওঁৰ পৃষ্ঠপোষকতাত যিসকল ব্যক্তি আছে তেওঁলোকৰ সান্নিধ্যত এই গ্ৰীষ্মকালীন যি কৰ্মশালা, সেই কৰ্মশালাত আপোনাৰ সন্তানটিয়ে লাভ কৰিব পৰাটো যথেষ্ট এটা সৌভাগ্যৰ বিষয় হ'ব। যি সময়ত জাতি ভেটি মাটি সংকটৰ বহুতো প্ৰশ্ন উত্থাপন হৈছে, আপোনাৰ সন্তানটিক ঘৰতে বঢ়োৱাই নথৈ এনেকুৱা গঠনমূলক এই কৰ্মশালাবোৰৰ জৰিয়তে আপোনাৰ সন্তানটিকো জাতীয় স্বকীয়তা বহন কৰিব পৰা এটি মন গঢ়ি তোলক, আৰু লগতে কৃষ্টি সংস্কৃতি জীয়াই ৰখাত আপুনিও দায়বদ্ধ হওক। স্বাধীন উত্তৰ পাছত সাংস্কৃতিক নগৰী যোৰহাটত যদি সাংস্কৃতিক অনুষ্ঠানসমূহৰ কথা কওঁ, নখ দৰ্শনত লিখিব পৰাকৈ কেইটামান মুষ্টিমেয় কলা সংস্কৃতিয়ে এতিয়াও সেই সাংস্কৃতিক ধাৰা, সেই যাত্ৰা অব্যাহত ৰাখিছে। তাৰ ভিতৰত আমি একেবাৰে নৈ কৰিব নোৱাৰোঁ এই পূৰ্ব ভাৰতী কলাকৃষ্টি কেন্দ্ৰ, যি বিগত সময়ছোৱাত সময়ে সময়ে তেওঁলোকে কলা সংস্কৃতি ধৰি ৰখাৰ ক্ষেত্ৰত উত্তৰ প্ৰজন্মক কি দি থৈ যাব সেই ক্ষেত্ৰত তেওঁলোকে দায়বদ্ধতাৰে কাম কৰি আহিছে, আজিও তাৰ কোনো ব্যতিক্ৰম নহয়। কিছুদিনৰ পূৰ্বে ইয়াত কৰ্মশালা হৈছিল বিহুৰ সন্দৰ্ভত, আৰু আজি ঢোল বাদনৰ জৰিয়তে আমাৰ উত্তৰ প্ৰজন্মক তেওঁলোকে আমাৰ সংস্কৃতিমুখী যাত্ৰালৈ আগবঢ়াই নিবৰ কাৰণে যি অহোপুৰুষাৰ্থ কৰিছে সঁচাকৈ সেয়া প্ৰশংসনীয়, সঁচাকৈ সেয়া শলাগনীয়। আমাৰ লগত জীৱন দা সংযুক্ত হ'বলৈ আছে উদ্যোক্তাসকলৰ ভিতৰত, কিমান আশা আছে যে ইয়াৰ পৰাই যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এক সাংস্কৃতিক যাত্ৰা অব্যাহত ৰাখিব পাৰিব? খুবেই আশাবাদী, আমি আচলতে এই অনুষ্ঠানভাগ আয়োজন কৰিছোঁ আমাৰ উঠি অহা প্ৰজন্মক এটা নিখুঁত ৰূপত ওজা ঢোলৰ যিটো কৃষ্টি, আমি গাঁওহে যে ঢোল আমাৰ জাতীয় কৃষ্টি, তাৰ মাজতে আমাৰ সৃষ্টি, ওমোৰ অসমীয়া তোমাৰ মান তুলনা নাই, তোমাৰ মান তুলনা নাই। এইখিনি ঢোলৰ লাগ গোৱা হয়, সেই লাগত গোৱা হয়, কিন্তু কথা হ'ল কি, আমি যিমানে বস্তুটোৰ পৰা আঁতৰি গৈছোঁ, আচলতে আজিৰ তাৰিখত বস্তুটো বহুত মূলৰ পৰা আঁতৰি গৈ আছোঁ। আচলতে মই যিটো ৰূপত শিকিছোঁ, মই শিকা পৰা মই যাক শিকাইছোঁ তাৰ যেতিয়া ৱৰ্কশ্বপ দিবলৈ লৈছে, এনেধৰণে কৰ্মশালা কৰিবলৈ লৈছে, তেতিয়া বস্তুটো মোৰ পৰা যি মানে শিকিছে তেওঁৰ মোৰ ষ্টুডেণ্টজনে শিকাওঁতে কিন্তু বেলেগ এটা ৰূপত শিকাইছে, গতিকে বস্তুটো মূলৰ পৰা আঁতৰি গৈ আছে। সেইখিনিকে আকৌ আমি এটা প্ৰয়াস কৰিছোঁ যে আমাৰ অতি শ্ৰদ্ধাৰ সোমনাথ বৰাদেৱক যদি আনি
আমি গোটেই বস্তুটো একদম তন্ন তন্নকৈ ঢোলৰ অ আ ক খখিনি আমি উঠি অহা প্ৰজন্মৰ হাতত আমি তুলি দিব পাৰোঁ, তেতিয়া আমাৰ ঢোল সংস্কৃতিটো, আমাৰ ওজা সংস্কৃতি বিশ্ব দৰবাৰত মানে প্ৰতিষ্ঠা হ'বলৈ সক্ষম হ'ব। আমি নিজকে অসমীয়া বুলি চিনাকি দিবলৈ আমি গৌরব করি। আমি যথেষ্ট আপনার আশাবাদী যে এনেকা একটা সাংস্কৃতিক গোষ্ঠী যাত্রা সদায় অবিরতভাবে গে থাকো, কারণ আপনাদের ইমান গঠনমূলক কাম করে আছে যোরহাটবাসীর বাবে, আর অনাগত সময়সত বহুতো করব, আর এই কর্মশালা যথেষ্ট সফল হব। যোরহাটর ভিন্ন প্রান্তরপা সোমনাথ বরা ওজার প্রমুখ্যে আমার যখন প্রশিক্ষার্থী আছে তেওঁলোকৰপৰা এক সুশিক্ষা লাভ করব বলে আমি আশা করব পারো। বিহু বলে কলে বিশ্ব সমাদর লাভ করা আমার মাধুরীমা বা আছে, আমার চুমকি বা আছে, তেওঁলোক আমি এরি বিহুর কথা কেতিয়াও ভাবিব নোৱাৰো। মাধুরীমা বা, এই অনুষ্ঠানটোৰ সন্দৰ্ভত কি ক'ব? জয় জয়তে এ ফ্লাছ আসামটক ধন্যবাদ জানাইছো, কারণ তেখেতলোকের প্রচারের যোগেদি যাতে কণ কণ শিশুসকলক যোরহাটৰ যিখিনি শিশু আছে আমার এই ওজাহাত শিকাবলৈ আগবঢ়াই আনে, কারণ আমার কারণে অতিকে সৌভাগ্যর কথা মোৰ গুরু শ্রদ্ধার সোমনাথ বৰা ওজাদেব আহিছে, কারণ তেখেতক পুয়াই আমার কারণে অতিকে কঠিন, আর তেখেত আহি যে ইয়াত এইখিনি কৰিবলৈ আহিছে তেখেতক সহযোগিতা দিবর কারণে যোরহাটবাসী রাইজক নথৈ কৃতজ্ঞতা মানে নমস্কার কৰিছো যে তেখেতলোকে তেখেতলোকর শিশুটিক যাতে আগ্রহকে উলিয়াই আনে। নবপ্রজন্মৰ ওপৰত সদায় নেতিবাচক মন্তব্য আগবঢ়াই হৈছে যে তেওঁলোক ওলাই অহা নাই, এখন মঞ্চলে ওলাই অহাৰ সম্ভাৱনাটো আছে কিন্তু অহা নাই, চুমকি বা কি ক'ব এই সন্দৰ্ভত, কিমান আশাবাদী? মই এইটোকে ক'ব বিচাৰিছোঁ, আচলতে এইটো কথা হৈছে এইটো প্ৰচাৰটো কম হৈছে, আজি আপোনালোকৰ জৰিয়তে আপোনালোকে যিখিনি আমাক সহায় সহযোগ আগবঢ়াইছে আপোনালোকৰ জৰিয়তে আশা কৰিছোঁ যে আমাৰ বাকী ৰাইজে গম পাব, আজি গম পাই পেলাই আমি আশা কৰিছোঁ তেওঁলোকে আহিব আমাৰ মাজত, প্ৰশিক্ষাৰ্থীসকল আহিব। আৰু আৰু এইটো মই সকলোকে আহ্বান জনাইছোঁ যে প্ৰত্যেকজন গাৰ্জেনে বা অভিভাৱকে তেওঁলোকৰ শিশুটিক ইয়াত আহি যাতে তেখেতসকলে আগবঢ়াই পঠায় সেয়ে তেখেতসকলৰ ওচৰত মই আহ্বান জনাইছোঁ। এখন কর্মশালা ঢোল বাদনের এই উজার যে কর্মশালা, সেই কর্মশালে আপনার শিশুটিক জাতীয় সংস্কৃতি জিয়াই রক্ষার ক্ষেত্রে এধাপ আরও আগুয়াই যাত সহায় করব। প্রিয় দর্শক, আপনাদের সন্তানটিক এক গঠনমূলক কর্মশালার বাবে সচাক পঠিয়াও, আর কিমান তেও আগবাহিব পারে সেয়া আপনি প্রত্যক্ষভাবে অনুকরণ করুন। প্রিয় দর্শক, এখেতক সাগে আপনার বিশেষভাবে চিনাকি করে দিয়ার কোনো প্রয়োজন নাই, মঙ্গোলীয় প্রায়বর নৃত্য লোকনৃত্য প্রদর্শন করে ইতিমধ্যে ভূয়সী প্রশংসা লাভ করেছে নৃত্য প্রতিযোগী এয়া বিশ্বজ্যোতি দত্ত। আজি এই মঞ্চত এনেদরে প্রশিক্ষক হিসাবে পাই যথেষ্ট আমি সুখী অনুভব করেছো, কি কব এই সন্দর্ভত? বহুত বহুত বেছি ভাল লাগিছে আচলতে। প্ৰথমতে মই নিজে সুখী, কাৰণ মই শ্ৰদ্ধাৰ সোমনাথ বৰা ছাৰক আজি সান্নিধ্য পাইছোঁ, আহিবলৈ পাইছোঁ। আগতে চাগে মই খুব পুণ্য কাম কৰিছিলোঁ চাগে, আজি ইমান ভাল দিন এটা আমি পাইছোঁ। আৰু মই ভাবোঁ আজিৰ দিনত প্ৰত্যেকেই এই যি কৰ্মশালা পাতিছে, এই কৰ্মশালা প্ৰত্যেক আমাৰ যোৰহাট বুলিয়েই নহয় অসমৰ বিভিন্ন প্ৰান্ততে হ'ব লাগে, ঢোলৰ কৰ্মশালা, লোকনৃত্যৰ কৰ্মশালা, যিহেতু পাশ্চাত্য সংস্কৃতি আমাক গ্ৰাস কৰিছে, তাৰ ফলশ্ৰুতিত যদি আমি নিজৰ সংস্কৃতি, নিজৰ সাজপাৰ, নিজৰ ভাষা যদি এৰি যাওঁ, এদিন আমি অসম ৰখাতলৈ যাব বুলি কথা আশাৰ আছে। কিন্তু এনেদৰে মই খুব বেছি ভাল পাওঁ লোকনৃত্য কৰি, লোকনাচ আচলতে, সেইকাৰণে মই নিজস্ব নিজে গৈ গৈ সেই অঞ্চলটোলৈ গৈ সেই যি অঞ্চলত লোকনৃত্য প্ৰচলিত হৈছে তাৰ খাদ্যৰ লগতে সাজপাৰ লগতে মই সকলো সংগ্ৰহ কৰোঁ, লগতে মই সেই জনগোষ্ঠীয় নাচটো মই শিকি আহোঁ। শিকি পেলাই মই এতিয়া যোৰহাটতে বৰ্তমান এই নাচৰ ওপৰতে মই কৰ্মশালাৰ লগতে আৰু মই অধ্যয়নো কৰি আছোঁ, আৰু অনাগত দিনতো কৰি যাম বুলি আশা থাকিলে। এইখনেই প্রথম মঞ্চ আসলে কর্মশালা দিয়া। বৰঅসমখন যাৰ বুকুত সোমাই আছে তেওঁৱে হৈছে বিশ্বজ্যোতি দত্ত। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে আজিৰ এই কৰ্মশালাটিত কেনেকুৱা এটা গাম্ভীৰ্যপূৰ্ণ এটা অনুষ্ঠান, কিমান উন্নত মানদণ্ডৰে আগবঢ়াই নিবলৈ প্ৰয়াস কৰা হৈছে। আমি আশা কৰিম যে আমাৰ অসমীয়া যিসকল উত্তৰ প্ৰজন্ম আছে সেই উত্তৰ প্ৰজন্মই আমাৰ লোক সংস্কৃতিটোক ধৰি ৰাখক, আৰু ধৰি ৰখাৰ ক্ষেত্ৰত এওঁলোকে যি ধৈৰ্যবাহক হিচাপে কাম কৰি আছে তেওঁলোককো আমি সকলোৱে সহায় সহযোগিতা আগবঢ়াই নিবলৈ দায়বদ্ধ। প্রিয় দর্শক, আমার লগত আছে এজন যুব ব্যবসায়ী যি এজন সফল ব্যবসায়ী হওয়ার লগতে এই পূর্ব ভারতী কলাকৃষ্টি কেন্দ্রর সহ সম্পাদক অংশুমান বরা। ইতিমধ্যে আপনাদের দেখিছে তেও সংবাদ শিরোনামত। আজি অংশুমান, এই অনুষ্ঠানটির সন্দর্ভত কিছু কথা জানাওয়াশন, কেনেকা ধরনের আয়োজন করা হয়েছে, পরিকল্পনা কি কি আছে অনাগত সময়? প্রথমতে মই অসম ফ্লেশলৈ ধন্যবাদ জ্ঞাপন করছো যে আপনার আমার অঞ্চলে আহিলে, আর অন্তরঙ্গ সাংস্কৃতিক গোষ্ঠিয়ে যিটো পৰিকল্পনা হাতত লৈছে আজি 10-দিনীয়া কৰ্মশালাৰ, আমাৰ পূৰ্ব ভাৰতী কলাকৃষ্টি কেন্দ্ৰৰ ফালৰ পৰা আমি আমাৰ সাধ্য অনুযায়ী আমি তেখেতসকলক সহায় কৰিবলৈ চেষ্টা কৰিম, যাতে যি কৰ্মশালাটো অতি সুচাৰুৰূপে পৰিচালনা হয়।
আপুনি চাই আছে আসাম ফ্ল্যাশ, ডিসকভার ডিভাইন।